উচ্ছেদ কৰিছে কোনখন এনে কোনখন দেশৰ সংবিধানে গৈছে এজন অধিবক্তা গুৱাহাটী হাইকোৰ্টে চল্লিশ লাখ বুলি কয় কি বুজাব বিচাৰিছে অৰ্থাৎ একো চল্লিছ লাখে যাতে হেঁচা মাৰি ধৰিব আমি উশাহ অনুপাহ কৰিব লাগিব আচলতে মিয়ালেন বুলি কোনোবা ব্যক্তিয়ে দাবী কৰিছে কোনে দাবী কৰিছে সেই বিষয়ে আমি বিশেষ একো জানিব পৰা নাই দুই এদিন সংবাদ মাধ্যমত দেখিবলৈ পাইছো এজন যুৱকে তেনেকুৱা ধৰণৰ কিবা এটা বক্তব্য দিছিল নন্দন ডাঙৰীয়া আপুনিয়ে যদি জনাই দিলেহেঁতেন যে উক্ত যুৱকজন কৰ হয় তেওঁৰ নাম কি হয় তেওঁ কোনোবা সংগঠনৰ প্ৰতিনিধিত্ব কৰে নেকি সেইখিনিও আমি জানিব লগা আছে কাৰণ এজন অসমত বসবাস কৰি থকা সৰ্বস্তৰ সংখ্যালঘু ৰাইজৰ হৈ এজন ব্যক্তিৰ বক্তব্য জেনেলাইজ কৰিব নোৱাৰো আমি কৈ দিওঁ তো সেইকাৰণে আমি স্পষ্টকে কৈছো এনেকুৱা ধৰণৰ অবা এই যিবিলাক কথা বতৰা আহিছে অবাস্তৱ কথা বিভ্ৰান্তিকৰ কথা কোনো ধৰণৰ বেচ নাই এয়া সম্পূৰ্ণভাৱে আজিৰ তাৰিখত আমি ক'ব বিচাৰিছো যে প্ৰতিটো সম্প্ৰতি হ'ল সমাজতে এনেকুৱা বিভাজনকাৰী কিছু ব্যক্তি থাকে আৰু সেই ব্যক্তিজনৰ সেই যুৱকজনৰ সেই বক্তব্যও সমাজত বিভাজনমুখী পৰিৱেশ সৃষ্টি কৰা এটা পৰিৱেশ হৈছে আমি এ ভি এম শ্বে হওক বা অসমৰ গণতন্ত্ৰত বিশ্বাসী ৰাইজে উচ্ছেদৰ অমানৱীয় উচ্ছেদৰ বিৰোধিতা কৰিছো পুনৰ সংস্থাপন অবিহনে যি উচ্ছেদ চলাইছে সেই উচ্ছেদৰ বিৰোধিতা কৰিছো আজি মানুহৰ ঘৰ বাৰী ভাঙি দি মানুহক মুকলি আকাশৰ তলত থাকিবলৈ বাধ্য কৰাইছে তাৰ বিৰোধিতা কৰিছোঁ আদমগিৰি পাৰ্ক কালাপানী পাৰ্ক গোলাঘাটৰ উৰিয়াম ঘাট যিবিলাক ঠাইত

সকলোৰে শুনিব বিচাৰোঁ কিন্তু যেতিয়া এটা কথা আপুনি কয় তাত যেতিয়া যুক্তি নাথাকে তেতিয়া মই তাৰ উত্তৰ দিবলগীয়া হয় আপুনি কৈছে তেওঁলোকক বেআইনীভাৱে উচ্ছেদ কৰিছে মই ফৰেষ্ট ৰাইট এক্ট টু থাউজেণ্ড ছিক্স মই এইটো পঢ়ি দিওঁ আপুনি বুজি ল'ব ন ফৰেষ্ট্ৰাইভ অৰ আদাৰ ট্ৰেডিচনেল ফৰেষ্ট এভিকটেড অমুভ ফ্ৰম ফৰেষ্টাৰকুপেচন কাম কৰি আছো আদি আইন আইনমূলক আইনমূলক বিষয়টো কাম চব বুজাব নালাগে আমি কি কৈছো আপোনালোকে আজি মই দিনৰ দিনটো অধ্যয়ন কৰিছো চাওক মই কিমান আজি আইন পঢ়িছো চাওক মই কিমান আজি আইন পঢ়িছো চাওক সেই আইনৰ কাগজ আজি মোৰ লগত আছে কাৰণ মই এটা অনুষ্ঠান কৰিলে মই সেই অনুষ্ঠানৰ কথা জানিব লাগিব সেইকাৰণে কব বিচাৰিছো ঔষধ পাতিৰ ব্যৱস্থা কৰিব লাগিব অৰ্থাৎ হাই কোৰ্টৰ নিৰ্দেশ অৱমাননা কৰা হৈছে নহয় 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 নন্দন দা নন্দন দাষ্টিক ভূমি দিয়াৰ ব্যৱস্থা কৰি দিয়ে জনগণৰ বাবে ইণ্ডিভিজুৱেল হেজ দা ৰাইট টু এনক্ৰন গভৰ্ণমেণ্টৰ মোৰ যিটো ভূমি নাই মই কি কৰিম মোৰ নিয়মটো কি শুনক নহয় তাৰপিছত ডাঙৰকে ক'লে কথাটো শুদ্ধ হৈ নাযাব নহয় যদি ভূমিহীন কবই পৰা নাই উশাহে ল'ব পাৰে কৈছে যে একমাত্ৰ মুছলমান পেৰাগ্ৰাফত কোৱা হৈছে যে একমাত্ৰ মুছলমানক ছেট কৰিব লাগে বুলি হিমন্ত বিশ্ব শৰ্মা চৰকাৰে অন ৰেকৰ্ড চৰকাৰী মাটিত বহি থকা চাওকচোন

নহয় নহয় কলে নেকি শৃংখল ডাঙৰীয়া মোৰ কাৰণে জাতি উদ্ধাৰ খিলঞ্জীয়া উদ্ধ নাগৰিকৰ কথা কৈছো ভাৰতীয় নাগৰিকৰ কথা কৈছো খিলঞ্জীয়া সংবিধান উদ্ধত আজি শৃংখল ডাঙৰীয়া মোৰ কাৰণে খিলঞ্জীয়া উদ্ধত এক মই বুজাই লৈছো মানে মই যুক্তিৰে বুজাই দিওঁ কাৰণ এই মঞ্চত আপুনি অলপ অপেক্ষা কৰিবই লাগিব এতিয়া মানে মই শৃংখল চলিহা ডাঙৰীয়া মই ইমতিয়াজ হোছেন ডাঙৰীয়া সকলোকে কথা কবলৈ মই সুযোগ দিয়াৰ মই পক্ষত আছো আপুনি বুজি পাইছে বাৰম্বাৰ মই তেওঁক কৈছো যে মোৰ বক্তব্যটো শেষ কৰি লব দিয়ক ভাৰতীয় সংবিধানে এই মৌলিকতাটো অধিকাৰ দিয়া নাই যে মাটি নাই বুলি বনাঞ্চল ভাঙি দিম যদি মোৰ মাটি নাই কি কৰিব লাগে জানে যদি মোৰ মাটি নাই তেনেহ'লে লেণ্ড ছেটেলমেণ্ট ৰুলচ আছাম লেণ্ড পলিচি নাইনটিন এইট্টি নাইন মই আজি মই মই কৈছোঁ ছঘণ্টা পঢ়িছোঁ মই লেণ্ড ছেটেলমেণ্ট ৰুলচ আছাম লেণ্ড পলিচি নাইনটিন এইট্টি নাইন কি কৈছে জানে ভূমিহীন ব্যক্তিৰ চৰকাৰৰ ওচৰত প্ৰথম যাব লাগিব আবেদন কৰিব লাগিব ক'ত কৰিব লাগিব চাৰ্কল অফিচাৰ চাৰ্কুল অফিচাৰ যেতিয়া অফিচত যেতিয়া আবেদন কৰিব চাৰ্কুল অফিচাৰে ক'লে পঠিয়াই দিব ডিষ্ট্ৰিক্ট লেণ্ড এডভাইজাৰী কমিটিলে পঠাই দিব ডিষ্ট্ৰিক্ট লেণ্ড এডভাইজাৰী কমিটিয়ে বিবেচনা কৰিব এখন কমিটি হ'ব কমিটীয়ে বিবেচনা কৰিব পিছত পট্টা বা এলটমেণ্ট চাৰ্টিফিকেট দিব এইটো হৈছে ভাৰতৰ সংবিধানে দিয়া নিয়ম আপুনি কৈছে ভাৰতীয় সংবিধান মানুহ কোনখন ভাৰতীয় সংবিধানে ক'লে যে এই এক লাখ ঊনচল্লিছ লাখ এক লাখ ঊনচল্লিছ হাজাৰ বিঘা ভূমি অৰণ্যভূমি মিয়া বেদখল কৰিব কোনখন সংবিধানে ক'লে যে আমাৰ আঠাইছ লাখ বিঘা ভূমি বেদখল কাৰ্ডীয়ে দখল কৰি থাকিব পাৰিব ঘা কিমান জানে ইউৰোপৰ বহু দেশতকে ডাঙৰ এক লাখ ঊনচল্লিছ বিঘা মাটি কিমান জানে ছিংগাপুৰতকে ডাঙৰ মালদ্বীপকে ডিষ্ট্ৰিক্ট লেণ্ড এডভাইজাৰী কমিটিখনে কি কৰিব বিবেচনা কৰিব পট্টা দিব লেণ্ড এলটমেণ্ট দিব ভূমিকা আপুনি ডিষ্ট্ৰিক্ট লেণ্ড এডভাইজাৰী কমিটি বহিব জিলা উপায়ুক্ত থাকিব তাৰপিছত সেইখনে আইন ইণ্টিয়াছ আইন নহয় কওক মই যে মিছা কৈছো আছে এতিয়া মই প্ৰথমতে সেই মিয়ালেণ্ডৰ দাবীটোলৈ আহোঁ মই যেতিয়া ল'ৰাটোৰ মুখখন চাওঁ হেৰিত মই প্ৰথম এটা অনুভৱ হয় ল'ৰাজন মেজৰ হয় নে নহয় ওঠৰ বছৰ হৈছে নাই তাৰ তে এজন ল'ৰা যেতিয়া মেজৰিটিয়ে গেইন এটেইন কৰা নাই তেওঁৰ বক্তব্যটোক আমি কি হিচাপে গাম্ভীৰ্যপূৰ্ণ হিচাপে লোৱা কৰিম নে বাহিৰৰ পৰা কোৱা কথা আমি গ্ৰহণ কৰিম তেওঁৰ কথাটো শুনক আপুনি তেওঁ ভুক্তভোগী নন্দন ডাঙৰীয়া মোৰ আৰম্ভণিতে মই আৰম্ভণিতে মই এটা কিছু সময় আগতে ষ্টুডিঅ'ত বহি থকা বিজেপিৰ মুখপাত্ৰ ৰঞ্জিত শৰ্মা ডাঙৰীয়াই এ বি এম চৰ প্ৰয়াত সভাপতি লাফিকুল ইছলাম আহমেদ ডাঙৰীয়াৰ ভাতৃয়ে আৰৱৰ সহায়লৈ মিয়ালেণ্ড বনাম বুলি যি এটা বক্তব্য দিয়া বুলি কৈছে এয়া সম্পূৰ্ণ মিছা কথা কৈছে বুলি মই স্পষ্টকৈ ইয়াৰ পৰা স্পষ্টীকৰণ দিছোঁ এই কথাৰ কোনো সত্যসত্যতা নাই এই কথা যদি কেতিয়াবা কিবা কৈছে ৰঞ্জিত শৰ্মা ডাঙৰীয়াই প্ৰমাণ কৰি দিব লাগে মই মুকলিভাৱে তেখেতক প্ৰত্যাহ্বান জনাইছোঁ দ্বিতীয় কথাটো হ'ল এতিয়া আমি মিয়া বুলি কৈ আছোঁ আচলতে মিয়া কোন হয় ইয়াত বিষয় দুটা হ'ব লাগিব এটা হ'ল ভাৰতীয় নাগৰিক এটা হ'ব বিদেশী নাগৰিক যদি আজি যিখিনি মানুহ উচ্ছেদৰ দ্বাৰা আক্ৰান্ত হৈছে সেই মানুহখিনি যদি ভাৰতীয় মানুহ সেই মানুহখিনিৰ বাবে দেশৰ সংবিধানে কিছুমান অধিকাৰ নিশ্চিত কৰিছে কিছুমান প্ৰভিজন ৰাখিছে কিন্তু সেই মানুহখিনিক তাকে নকৰি আজি ৰাস্তাই ঘাটে যে এনেকুৱা আক্ৰমণ কৰা হৈছে উচ্ছেদৰ সময়ত তেওঁলোকে ঘৰ বাৰী ভাঙি লৈ নিজৰ আত্মীয় কুটুম্ব ঘৰলৈ ঘূৰি যোৱা অৱস্থাত তেওঁলোকক ৰাস্তাত আক্ৰমণ কৰা হৈছে এয়া সম্পূৰ্ণভাৱে অসমত এটা আনৰেজ চিটুৱেশ্যন সৃষ্টি কৰা হৈছে এটা ল নেচনেল চিটুৱেশ্যন কৰা হৈছে আৰু এ পি এম চি নিউজ লাইভৰ ষ্টুৰিত স্পষ্টকৈ কৈছোঁ এই যে সন্দেহজনক সন্দেহজনক বুলি কৈ আছে এয়া এটা ৰেচিয়েল কমেণ্ট এটা বৰ্ণবাদী পৰিৱেশ অসমত সৃষ্টি কৰিব বিচাৰিছে আজি গোটেই অসমত আপুনি আগমনৰ কথা কৈছে এই কথাটো নকয় এই ৰঙমা বনাঞ্চল ধ্বংস কৰি দিয়া এই মানুহখিনিয়ে মৌলিক অধিকাৰ নহয় নহয় বনাঞ্চলখন ধ্বংস কৰি দিয়াৰ তেওঁলোকৰ মৌলিক অধিকাৰ নহয় নহয় তেওঁলোকে হাবি ভাঙি লোৱাৰ ভূমি নাই চৰকাৰক আবেদন কৰিবৰ কথা দু কথা আৰু বহি জানি থাকিব মাটি থাকিবা ক'ৰবাত মাটি থাকে নেদ্যুতৰ কিয় ভূমিহীন ভূমিহীন ব্যক্তিৰ মোক এটা কথা বুজাই দিয়ক ভূমিহীন ব্যক্তিৰ উৰিয়ামঘাটত তামোলৰ ফেক্টৰী থাকে নেকি তামোলৰ উদ্যোগ আৰু ম্যানমাৰৰ পৰা তামোলৰ চুপাৰী তেওঁলোকে ইয়াত মিলাই পেলাই বিক্ৰী কৰে পথ বিৰোধী কাম কৰে পাছপতিকে মাটিত তামোলৰ কৰে কোনো ভূমি নথকা মানুহৰ পাঁচশ বিঘা মাটিৰ বাগান থাকে কৈ দিয়কচোন অসমীয়া মানুহৰ পাঁচশ বিঘা বাগান আছে নেকি ভূমিহীন বুলি কব উৰিয়াত গৈ ৰেংমা বলাঞ্চ ধ্বংস কৰিব পাঁচশ হাজাৰ টকা তামোলৰ খেতি কৰিব বাগান কৰিব তাতে ফেক্টৰী কৰিব চুপাৰী ফেক্টৰী আমি ম্যানমাৰৰ পৰা আহিব আমাৰ তামোলৰ সৈতে মিলাব আৰু দেশৰ কোনটো ভূমিহীন মানুহৰ পাঁচশ টকীয়া মাটি আছে দেখুৱাই মানুহ হয় মানুহৰ পাঁচশ টকীয়া মাটি আছে আৰু ভূমিহীন এটা বিৰতি লৈছো ৰহৰ পাৰ্থক্য হয় হয় এক মিনিটে পাব কৈছো মই কথা এইখিনিয়ে কম ইয়াত কোনো জনগোষ্ঠী বুলি কথা আহি পৰা নাই এতিয়া আমি স্পষ্টকে কৈছো যে আমি বাৰ বাৰু যে যোৱা সত্তৰ বছৰত চাৰিশ বত্ৰিশখন গাঁও গৰাখনীয়াত যোৱা গৈছে তাত বসবাস কৰা মানুহখিনি নিশ্চয় ব্ৰহ্মপুত্ৰ পানীত উটি যোৱা নাই তেওঁলোকে অসমত বিভিন্ন ঠাইত ইণ্টাৰনেলি ডিছপ্লেছ হৈ বসবাস কৰি আছে কিন্তু সেই মানুহখিনি চাৰিশে হওক চাৰি হাজাৰ বত্ৰিশে হওক উজনি অসমত হৈছে নামনি অসমত হোৱা নাই